হাই ডিয়ার্স ওয়েলকাম টু নেক্সট লেভেল স্কুল আজি মানে আলোচনা করি ক্লাস টেন টু থাউজেন্ড টুয়েন্টি ফোর ফাইভ কারণে যখন সিলেবাস বা এসএসএলসি টু থাউজেন্ড টুয়েন্টি ফাইভর কারণে লেবাস কি হব সে মানে তোমাল আলোচনা আলোচনা করি যদি এনে ধরনের ভিডিও সম্ভব তোমালে সকোরে আগত পাই থাকি বিচার চেনেলটো সাবস্ক্রাইব করে ৰাখিবা চোৱা চিলেবাছটো কি আছিলে অসমীয়া চিলেবাছটো কি এতিয়া চোৱা অসমীয়া চিলেবাছ বাধ্যতামূলক গ্ৰুপ এ বাধ্যতামূলক তোমালোকৰ কাৰণে এতিয়া চোৱা ইয়াত নতুন এটা সিস্টেম আহিছে আগতে তোমাৰ যোৱা বছৰৰ যিটো সিলেবাছ আছিলে তাত মার্কস দিয়া আছিলে কোনটো চেপ্টাৰৰ পৰা কিমান মার্কস আহিব এটো দিয়া আছিলে এইবাৰ কি কৈছে তোমালোকৰ এনেকে ৰাইট সিন দি দিছে ঠিক আছে মার্কস দিয়া নাই মই তোমালোকক সুবিধারতে তোমালোকৰ সুবিধাৰতে মই मार्क्सখিনি আগৰ সিলেবাসৰ পৰা মই ইয়াত ইনক্লুড কৰি দিছো বা লিখি দিছো তোমালোকে এটো নহব পাৰে এক্সজেক্ট কিন্তু এটোৱেই হ'ব मार्क्स মার্ক মার্কিং مارকিং সিস্টেমটো এনেকৈ হ'ব ঠিক আছে গতিকে তোমালোকৈ এই مارকিং মার্কখিনি লিখি ল'ব পাৰা বা তোমালোকৰ যেটো ব্লু প্ৰিন্ট ওলাব হেতু তোমালোক গম পাই যাবা কোনটো চপ্তাৰৰ পৰা কিমান मार्क्स আহিব এতিয়া কথা হ'ল তোমালোকে ভালকে পঢ়িব লাগে তথাপি মানসিক শান্তিৰ বাবে মই এই মাৰ্কচ খিনি তোমালোকক লিখি দিছো আগৰ চিলেবাছৰ পৰা ঠিক আছে এতিয়া প্ৰথম তোমালোকৰ গদ্যাংশৰ চেপ্তাৰটো আছে উদ্যোগী সৌহা আৰু ভাৰতীয় সংস্কৃতি তাৰপিছত যদি চাও অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি এই চেপ্তাৰটোৰ পৰা হাফ ইয়াৰলিত তোমালোকৰ মাৰ্কচ নাহে ঠিক আছে ইয়াত চোৱা তোমালোকে ছয় মাহিলী পৰীক্ষা আৰু ইয়াত আছে শিক্ষান্ত পৰীক্ষা ঠিক আছে এতিয়া চোৱা এই চেপ্তাৰটোৰ পৰা তোমালোকৰ হাফ ইয়াৰলিত মাৰ্কচ আহিব টুৱেলভ আৰু এনুৱেলত এইটো লৈ অসমৰ জনগোষ্ঠী গাঁথনি আৰু সংস্কৃতি এইটো এই দুটা লৈ এই দুটা পাৰ্ট লৈ আহিব টেন ঠিক আছে এই গোটেইখিনিত এই তিনিটা চেপ্টাৰৰ পৰা আহিব টেন ঠিক আছে চিলেবাছত নাই মই আগৰ চিলেবাছৰ পৰা লিখি দিছোঁ কিন্তু হা তাৰপিছত চোৱা নেক্সট চেপ্টাৰটো যদি আমি চাওঁ নাম্বাৰ টুত আছে ইণ্টাৰনেটত তিতামিতা তাৰ পিছত পূৰ্ণিমা চিন্হা ঠিক আছে তাৰপিছত আছে অৰণ্য যাত্ৰা পাৰস্যত এভোমুকি ঠিক আছে ইয়াত যদি আমি চাওঁ নাম্বাৰ টুটো যদি চাওঁ ইণ্টাৰনেটৰ তিতামিতা আৰু অৰ্ণিমা সিহা ইয়াৰ পৰা হাফ ইয়াৰলিত মাৰ্কচ আহিব আৰু আগৰ চিলেবাছৰ মতে টুৱেলভ থাকিব আৰু এনুৱেলত আহিব ইয়াৰ পৰা বা ফাইনেলত এইচ এছ এল চি ফাইনেলত আহিব এইট মাৰ্কছ ঠিক আছে আৰু নেক্সট যদি আমি চাওঁ নাম্বাৰ থ্ৰী নাম্বাৰ থ্ৰীত যদি আমি চাওঁ অৰুণ্য যাত্ৰা পাৰস্যত এভুমুকী ঠিক আছে অৰুণ্য যাত্ৰাৰ পৰা তোমালোকত হাফ ইয়াৰলি মাৰ্ক আহিব হাফ ইয়াৰলিত তোমালোকৰ মাৰ্ক আহিব আৰু ইয়াত আগৰ চিলেবাছ মতে ছিক্স আহিব আৰু অৰুণ যাত্ৰা আৰু পাৰস্যত এভুমুখী এই দুটা চেপ্তাৰ মিলি এইচ এল চিত ছেভেন মাৰ্কচ আহিব ঠিক আছে মুঠতে মাৰ্কচ আহিব আগৰ চিলেবাছ মতে ছেভেন আহিব ঠিক আছে এইবাৰো সেইটোৱেই হ'ব কিন্তু তোমালোকৰ মাৰ্কছটো জনোৱা নাই চেবাই ঠিক আছে নেক্সট যদি আমি চাওঁ পদ্যাংশ পদ্যাংশত কি কি আছে বৰগীত মাধৱদেৱে লিখিছিলে জিকিৰ এই বৰগীত আৰু জিকিৰ মিলি বৰগীত মাধবদেব এটো জিকির ঠিক আছে এই চ্যাপ্টারটোৰ পৰা তোমালোকৰ আহিব 9 মার্কস আগৰ সিলেবাস মতে আৰু ফাইনাল আহিব 9 মার্কস ঠিক আছে এবাৰ সিলেবাসত জাস্ট রাইটস ইন দিয়া আছে কিমান মার্কস কোৱা নাই আগৰ সিলেবাস মতে 9 ঠিক আছে তাৰ পিছত যদি আমি চাও পয়েন্ট 5 টু যদি চাও তেতিয়াহলে পয়েন্ট 5 ত আছে পুহস্তি ময় অহমিয়া দিশান্তৰ ঠিক আছে পুহস্তিৰ পৰা তোমালোকক তোমালোকৰ হাফ ইয়াৰলি মার্ক আহিব আৰু আগৰ সিলেবাস মতে 4 আহিব ঠিক আছে 4 আহিব লাগে আৰু ময়হমি আৰু দিশান্তৰ এই দুটা মিলি কোহস্তি ময়হমি আৰু দিশান্তৰ এই তিনিটা মিলি আহিব ফাইনালত 9 মার্কস ঠিক আছে তাৰ পিছত যদি আমি চাওঁ ব্যাকৰণ ব্যাকৰণ কি আছে নবম শ্ৰেণীৰ ব্যাকৰণৰ ওপৰিও হোমা আহিব তাৰ পিছত সন্ধি আহিব তোমালোকৰ হোমা মনত ৰাখিবা হোমা আহিব সন্দেহ আহিব বাক্যৰ পৰিৱৰ্তন সৰল যৌগিক আৰু জটিল তাৰপিছত নত্ববিধি আৰু সত্যবিধি জ্যোতিচিহ্নৰ ব্যৱহাৰ খণ্ড বাক্য জতুৱা ঠাঁচ বিপৰীতাত্মক শব্দ এটা শব্দত প্ৰকাশ আৰু প্ৰত্যয় এই গোটেইখিনি মিলি আগতে তোমালোকৰ টেন মাৰ্কছ আহিছিলে এইবাৰো কি খুব সম্ভৱ টেন মাৰ্কছে আহিব আৰু ফাইনেলত আহিব টেন মাৰ্ক হাফেল টেন ফাইনেল টেন এতিয়া কথাটো হ'ল ইয়াত কৈছে নৱম শ্ৰেণীৰ ব্যাকৰণৰ উপৰিও গতিকে নৱম শ্ৰেণীৰ ব্যাকৰণটো চাই লোৱাচোন কি আছে নৱম শ্ৰেণীৰ ব্যাকৰণত নৱম শ্ৰেণীৰ ব্যাকৰণ যদি মই চাওঁ নৱম শ্ৰেণীৰ ব্যাকৰণৰ কাৰণে চিলেবাছ আছে এইটো ঠিক আছে নৱম শ্ৰেণীৰ চিলেবাছ হয় এইটো ইয়াত চোৱা নত্ববিধি সত্ববিধি সমাৰ্থক শব্দ বিপৰীতাৰ্থক শব্দ পন্দী জুৰিয়া শব্দ দণ্ড সমা অনুপ সম শব্দ ঠিক আছে এইখিনি আছিলে নৱম শ্ৰেণীৰ ব্যাকৰণিকে এইখিনিও চাই থবা লগতে আছিলে প্ৰত্যয় অসমীয়া কীট আৰু তদ্দিত প্ৰত্যয় নিৰ্দেশক প্ৰত্যয় অসমীয়া স্ত্ৰী প্ৰত্যয় ঠিক আছে এইখিনি আছিলে নৱম শ্ৰেণীৰ ব্যাকৰণ এইখিনিও চাই থবা তোমালোকে ঠিক আছে নেক্সট যদি আমি চাওঁ আৰু আছে তোমালোকৰ পইণ্ট ছেভেন পইণ্ট ছেভেনত কি আছে চাই লোৱা পইণ্ট চেভেন পইণ্ট ছেভেনত আছে বাপ সম্প্ৰসাৰণ প্ৰতিবেদন বা আবেদন লিখন প্ৰতিবেদন বা আবেদন লিখন ইয়াৰ পৰা তোমালোকৰ হাফ ইয়াৰলিটো আহিব এনুৱেলতো আহিব ঠিক আছে বা এইচ এল চিতো আহিব ইয়াৰ পৰা বাপ সম্প্ৰণ প্ৰতিবেদন বা আবেদন চাৰি মাৰ্কচ আহিছিলে আগত তেওঁ এইবাৰ এইটো হ'ব তাৰপিছত চোৱা ৰচনা ৰচনাৰ হাফ ইয়াৰলিটো আহিব এই চি এল চি টো আহিব আগতে এইট আহিছিলে আৰু এনুৱেলটো এইটেই আহিছিলে ঠিক আছে চাই ল'বা তোমালোকে ঠিক আছে তাৰপিছত আছে দ্ৰুত পাৰ্ট দ্ৰুত পাৰ্টৰ পৰা তোমালোকৰ হাফ ইয়াৰলিত মাৰ্কছ আহিব এনুৱেলতো আহিব ঠিক আছে তাৰপিছত আছে অপিত বদ্যাংশ ঠিক আছে গ্ৰুপ বি বা বৈকল্পিক তোমালোকৰ এইখিনি নাচালেও হ'ব যিকোনো এটা চালেই হ'ল ঠিক আছে বিহাত যুগ বিহাত যুগৰ পৰা তোমালোকৰ আহিব বিহাত যুগ তাৰপিছত আছে প্ৰাচীন ভাৰতীয় শিক্ষা বিহাত যুগটো তোমালোকৰ হাফ ইয়াৰ লিত নাহে বিহাত যুগটো হাফিয়াৰ লিত নাহে এনুৱেলত আহিব তাৰপিছত প্ৰাচীন ভাৰতীয় শিক্ষা হাফেয়াৰ লিত আহিব টেন আৰু এই দুটা মিলি এনুৱেলত আহিব এইট ঠিক আছে তাৰপিছত যদি চাওঁ পদ্যাংশ পদ্যাংশত আছে কানাইৰ চাতুৰি ঠিক আছে কানাইৰ চাতুৰি তাৰপিছত ধৰ জ আৰু ধৰ বাই ঠিক আছে এই কানাইৰ চাতুৰিটো তোমালোকৰ হাফেয়াৰ্লিত নাহে এনুৱেল এনুৱেলত আহিব আৰু ধৰ জো ধৰ্বটো হাফ ইয়াৰলিত আহিব আগতে ইয়াৰ পৰা এইট মাৰ্কছ আহিছিলে আৰু এই দুটা মিলি তোমালোকৰ এইট মাৰ্কছ আহিব ফাইনেলত ঠিক আছে তাৰপিছত যদি আমি চাওঁ ব্যাকৰণ ব্যাকৰণ কি আহিব নৱম শ্ৰেণীৰ ব্যাকৰণৰ উপৰিও ভুল বাক্যৰ শুদৰণি উপসৰ্গ অনুসৰ্গ সমৰ্থক শব্দ পুৰণি বাক্যৰ আধুনিক ৰূপ আৰু এই গোটেইখিনি মিলি আহিব ছেভেন মাৰ্কছ আৰু ফাইনেলত আহিব ফাইভ মার্কস ঠিক আছে আৰু তাৰ তাৰ উপৰিও তোমালোকত থাকিব চন্দ চন্দ হাফ ইয়াৰলিত নাহে চন্দটো হাফ ইয়াৰলিত নাহে এনুৱেলত আৰু আগতে ইয়াৰ পৰা তোমালোকৰ ফৰ মার্কস আহিছিলে এইবাৰো খুব সম্ভৱ ফৰ মার্কসই আহিব আৰু এনেকৈ টোটেল কিমান হব হাণ্ড্ৰেড হাণ্ড্ৰেড ঠিক আছে তাৰপিছত এইখানে আছিলে আজিৰ ভিডিও ভিডিও যদি ভাল পালা চেনেলটো কৰিবা আৰু লগতে